অনুৰাগীসকল এয়া মই নিজ হাতেৰে বনোৱা এটি ফ্লাৱাৰ্ছ বুকে আৰু এই ফ্লাৱাৰ্ছ বুকেটো মই আজি কেনেদৰে বনালোঁ তাৰে ভিডিঅ' আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ। এতিয়া দেৰি নকৰি ভিডিঅ'টি আৰম্ভ কৰোঁ বলকচোন। এই ফ্লাৱাৰ বুকেটো বনাবৰ কাৰণে মই তিনিবিধ সামগ্ৰী লৈছিলোঁ। সেয়া হৈছে খেৰ, কাপোৰ আৰু কণীৰ প্লেট। এতিয়া মই এই গোল কৰি থোৱা খেৰখিনিত এই কাপোৰ দুখৰ সৰু সৰুকৈ কাটি মেৰিয়াই ল'ম আৰু যিহেতু মই ৰঙা কাপোৰ লৈছোঁ অলপ চাইনিং থকা হ'লে ভাল লাগে দেখিবলৈ। এতিয়া ধুনীয়াকৈ মেৰিয়াই মেলি হোৱাৰ পিছত আৰু বাকীখিনি দেখুৱাই আছোঁ বলকচোন চাওঁ। আৰু কাপোৰখন মই যেনে তেনে কৰি মেৰিয়াই এয়া শেষ কৰিলোঁ। আৰু এইকেইপাহ হৈছে কণীৰ প্লেট কাটি বনোৱা ফুলকেইপাহ। খুব ভাল লাগে এইবোৰ কাম কৰিলে, সেইকাৰণে মই মাজে মাজে কেতিয়াবা কৰোঁ আৰু আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰোঁ। মই ভাবিলোঁ এই ফ্লাৱাৰ্ছবোৰত যদি মই কালাৰ কৰি দিওঁ তেতিয়া আৰু বেছি ভাল লাগিব, সেইকাৰণে এয়া ৰং দিবলৈ মই আৰম্ভ কৰিলোঁ। কণীৰ প্লেটৰ পৰা বনোৱা DIY এইটো মোৰ 2 নম্বৰ আছিলে। 2 নম্বৰ হ'লেও মই প্ৰথমবাৰ কালাৰ কৰা নাছিলোঁ, সেইকাৰণে গম পোৱা নাছিলোঁ যে কালাৰ এই পেপাৰটোৱে কালাৰ একদম সোনকালে শুহি ল'ব বুলি। আৰু মোৰ ইতিমধ্যে কালাৰ দিওঁতে এটা বটল শেষেই হৈ গৈছিলে, সেয়েহে এই বাকী ৰোৱাখিনি মই এতিয়া বেলেগ কালাৰ কৰিব লাগিব। ভিউৱাৰ্ছ, মোৰ ফ্লাৱাৰ্ছ বুকেৰ দ্বিতীয়বিধ সামগ্ৰী হৈছে বাঁহৰ কাঠি, যিখিনি মই নিজেই নিজ হাতেৰে বনাই ল'লোঁ। আৰু এই বাঁহৰ কাঠিবোৰ আগফালটো অকণমান সৰু সৰুকৈ জোঙাকৈ ৰাখি দিছোঁ, কিয়নো যাতে ফুলখিনি মই ধুনীয়াকৈ ইয়াত গুজি দিব পাৰোঁ। আৰু এনেকৈ মই এপাহ এপাহকৈ এই ফ্লাৱাৰ্ছবোৰ বাঁহৰ কাঠিত গুজি গ'লোঁ। ফ্লাৱাৰ্ছ কাঠিটো মই কালাৰ দিম, সেয়া আপোনালোকক দেখাই আছোঁ। আৰু ফুলপাহ এই লাঠিডালত ৰৈ থাকিবৰ কাৰণে মই এনেদৰে সৰু সৰুকৈ কাটি চেলোটেপ লগাই দিছোঁ। ফ্লাৱাৰ্ছ বুকেৰ একেবাৰে শেষৰটি বস্তু হৈছে নেগেৰা। এয়া নেগেৰা এযোৰ সম্পূৰ্ণৰূপে আমাৰ বেয়া হৈ গৈছিলে, বজাব নোৱাৰি তাক, সেয়েহে মই ভাবিলোঁ এইটো কামত লগাওঁ। গতিকে এইটো তাৰ বাহিৰত লাগি থকা যিখিনি ৰছী আছিলে সেইখিনি আঁতৰাই মেলি মই এনেদৰে কৰি ল'লোঁ। আৰু এনেদৰে ইমানো ভাল লগা নাই দিয়কচোন, সেইকাৰণে মই ভাবিলোঁ ইয়াকো মই কালাৰ কৰি দিওঁ। আৰু এতিয়া মই কালাৰ কৰিবলৈ ষ্টাৰ্ট কৰিছোঁ। এয়া ভিউৱাৰ্ছ, এনেদৰে ষ্টেপকৈ কৰি মই ফ্লাৱাৰ্ছ বুকেটো সম্পূৰ্ণ কৰি ল'লোঁ। এতিয়া সজাই ৰাখিব পৰা হ'ল ড্ৰয়িং ৰুমত। আৰু আপোনালোকলৈ এটা অনুৰোধ থাকিল, যদি আপোনালোকে মোৰ এই ভিডিঅ'টো ফ্লাৱাৰ্ছ বুকেটো ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু অৱশেষত